সাগর সঙ্গম কত নহাতুরিল তথাপি তো হওয়া নাই ক্লান্ত সেইহে মনে মোর প্রশান্ত সাগর পুরনি মালায় শান্ত সাগর সঙ্গম সাগর সঙ্গম কত নহাতুরিল তথাপি তো হওয়া নাই ক্লান্ত সেইহে মনে মোর প্রশান্ত সাগর উরুণিমালায় শান্ত সাগর সঙ্গম সাগর সঙ্গম সাগর সঙ্গম। কৃষক বন্ধুসকল, ৰদালি কৃষি ফাৰ্মলৈ স্বাগতম জনাইছোঁ। আজি 15 ছেপ্টেম্বৰ, আজি 15 ছেপ্টেম্বৰ মাহতে নেমুৰ নিচিনাকৈ বগৰী খেতিৰ ওপৰতো পৰিচৰ্যা কৰাৰ প্ৰয়োজন আছে, আৰু থুলমূলভাৱে কি ধৰণে পৰিচৰ্যা কৰিব সেই বিষয়ে যিসকল নতুন খেতিয়ক, আমাৰ নতুন খেতিয়কসকলক দুটামান কথা অৱগত কৰিবলৈ আহিছোঁ। আপোনালোকে মোৰ লগত থাকিব। এখন আছে মোৰ আপেল বগৰী বাগান, হয় 2017 চনতে কৰা। এতিয়া মই 4 বাৰমান কাটিং কৰি দিলোঁ। কাটিং কৰাৰ পাছত এতিয়া এনেকুৱা হৈ আছে, কাৰণ বগৰী গছ প্ৰতি বছৰে কলম কৰাৰ প্ৰয়োজন আছে। কলম কৰাৰ পাছত ডালবিলাকৰ গাঁঠিবিলাক যথেষ্ট চনকা হয় আৰু ফল ফুল যথেষ্ট লাগে, কাৰণে সি ভাগি যোৱাৰ প্ৰয়োজন আছে। আৰু যেতিয়া ফল ফুল লগাই এটা ডাল ভাগিব, মনত বহুত বেজাৰ লাগে। মোৰো তেনেকুৱা প্ৰথম পৰ্যায়ত হৈছিল, সেইকাৰণে সেই অভিজ্ঞতাখিনিৰ পৰা আপোনালোকক মই ক'বলৈ গৈ আছোঁ। এজোপা হৈছে মোৰ বগৰী গছ 2017 চনৰ। এতিয়া ইমান ডাঙৰ গুৰিটো যথেষ্ট ডাঙৰ হৈ গ'ল, আৰু এইজোপা মই এতিয়া এইটো 4 নম্বৰ কাটিং, 4 বাৰ কলম কৰাৰ কাৰণে গছজোপা এনেধৰণে জোবোহা হ'ল আৰু বেছি ওখ হোৱা নাই। অন্যথা মই কলম নকৰালে গছজোপা যথেষ্ট ডাঙৰ আৰু ওখ হ'লহেঁতেন। ওখ হোৱা হ'লে মই বগৰীবিলাক সৰু হৈ গ'লহেঁতেন আৰু চৰাই যথেষ্ট চৰাই চিৰিকটিৰ পৰা আমনি হ'লহেঁতেন। সেইটোৰ কাৰণে আমি প্ৰতি বছৰে বগৰী কলম কৰাৰ প্ৰয়োজন আছে। বগৰী কলম কৰিলে প্ৰত্যেক বছৰে নতুন নতুন ডাল ওলাই থাকিব, আৰু ডাল ওলাই থকাৰ কাৰণে বগৰীবিলাক যথেষ্ট আকাৰটো ডাঙৰে হৈ থাকিব। অন্যথা বগৰী আকাৰ সৰু হৈ যায় আৰু বিভিন্ন ধৰণৰ বেমাৰ আজাৰে পায়। গতিকে এই সময়তে আমি চনকা ডালবিলাক ভাগি নাযাবৰ কাৰণে এনেধৰণে চাৰিওফালে বাঁহ বন্ধাৰ প্ৰয়োজন আছে। আৰু ফুলবিলাক, পাতবিলাক সুকলমে ৰখাটো খুব গুৰুত্বপূৰ্ণ। তাৰ কাৰণে আমি কীটনাশক স্প্ৰে কৰাৰ প্ৰয়োজন আছে 2 বাৰমান, আৰু সেই কীটনাশক স্প্ৰে কৰোঁতে আমি সদায় লক্ষ্য কৰিব লাগে যে যিকোনো উদ্ভিদত, কেতিয়াবা কিছুমানে ৰাতি সন্ধিয়াৰ পৰা উদ্ভিদক এটেক কৰে আৰু কিছুমানে ৰাতিপুৱাৰ পৰা এটেক কৰে। সেইটোৰ কাৰণে আমি মেডিচিন যেতিয়া স্প্ৰে কৰোঁ পেষ্টিচাইড, তেতিয়া কেতিয়াবা ৰাতিপুৱা স্প্ৰে কৰিব লাগে, কেতিয়াবা আবেলি স্প্ৰে কৰিব লাগে। তেতিয়া কি হয়, পোকবিলাকে বগৰী খাবলৈ আহোঁতে বা উদ্ভিদ খাবলৈ আহোঁতে খোৱাৰ মুখামুখি মানে প্ৰত্যক্ষ মানে সংঘৰ্ষ হয়। সংঘৰ্ষৰ ফলত মানে সেই পোকবিলাক সেই অঞ্চলৰ পৰা আঁতৰি যায়, আৰু লগে লগে মানে ফল ফুল যথেষ্ট ভাল হ'বৰ কাৰণে আমি কেলছিয়ামজাতীয় ভিটামিন স্প্ৰে কৰাৰ প্ৰয়োজন আছে। আপোনালোকে সদ্যহতে এমিষ্টাৰ বুলি এটা আছে, চিনজিন্তা কোম্পানী এমিষ্টাৰ, এইটো ভাল ৰিজাল্ট পাব। আপোনালোকে এই ঔষধটো আপোনালোকে বগৰী ফাৰ্মত ফল ফুল ভাল হ'বৰ কাৰণে স্প্ৰে কৰিব পাৰে। আৰু এই ছেপ্টেম্বৰ মাহতে আৰু এটা কাম কৰিব লাগে, যি সেইটো হৈছে কি, আমি পটাছ আৰু DAP গুৰিত ছটিয়াব লাগে। DAP আৰু পটাছ গুৰিত ছটিয়ালে কি হ'ব, ভৱিষ্যতলৈ গুটিবিলাক মেটুৱাৰ মেটুৱ হৈ নাযায়। কেতিয়াবা বগৰী গছৰ গুটি কিছুমান মেটুৱা মেটুৱ হৈ যোৱা দেখা যায়, ইয়াৰ কাৰণ হৈছে পটাছৰ অভাৱ। গতিকে পটাছ আৰু DAP যদি আমি ছটিয়াই দিওঁ গুৰিত এই ছেপ্টেম্বৰ মাহতে, তেতিয়াহ'লে গুটিবিলাক মেটুৱা মেটুৱ হোৱাৰ পৰা বাচিব,
আৰু গুটিবিলাক খুব সুন্দৰ পুৰত হ'ব। এই কথাখিনিয়ে আপোনালোকক জনাও বুলি আহিলোঁ। যিসকল পুৰণি খেতিয়ক আছে তেওঁলোকে বিভিন্ন অভিজ্ঞতা আছে, আৰু যিসকল নতুন খেতিয়ক আছে বা মোৰ পৰা পুলি নি যিসকলে খেতি লগাইছে সেই নতুন খেতিয়কৰ কাৰণে মই এই শ্বৰ্ট ভিডিঅ'টো বনালোঁ। ইয়াৰ পাছতে যেতিয়া গুটিবিলাক হ'ব সেই সময়ত গুটিৰ কেনেকৈ পৰিচৰ্যা কৰিব লাগিব, গুটিত কোলা পৰা বেমাৰ এটা, সেই বেমাৰবোৰ কেনেকৈ আমি নিৰ্মূল কৰিব পাৰিম, কিহৰ কাৰণে হয়, সেই কথা ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি আলোচনা কৰিম। সদ্যহতে এই ছেপ্টেম্বৰ মাহত ল'বলগীয়া পৰিচাৰ্য কৰিবলগীয়া যিখিনি যতন সেইখিনিকে মই আপোনালোকক কৃষি বিজ্ঞানীসকলৰ পৰা লোৱা প্ৰশিক্ষণ আৰু নিজৰ কৰ্ম অভিজ্ঞতাৰ সমন্বিত যিখিনি মোৰ জ্ঞান, এই জ্ঞানখিনিয়ে আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। আৰু পৰৱৰ্তী সময়ত বগৰী সম্পৰ্কত, বগৰী গুটি বেমাৰ, অকালতে শুকাই যোৱা, সৰি যোৱা, এই বিষয়ে মই আপোনালোকক অৱগত কৰিম। আপোনালোকে ভিডিঅ' চাই থাকিব। কৃষিৰ ভিডিঅ'বিলাক এনেকুৱা, আমি যদি স্পট আৰু ছিজন অনুপাতে, মানে জাগাত আৰু ছিজন অনুপাতে বনাব পৰা যায়, আমি যিকোনো ভিডিঅ' যেতিয়া তেতিয়া এগ্ৰিকালচাৰ ভিডিঅ'বিলাক বনাব পৰা নাযায়। গতিকে এতিয়া ছেপ্টেম্বৰ মাহ যথেষ্ট ফল ফুল আহিবলৈ আৰম্ভ কৰিছে, সেইকাৰণে গছৰ যতন কেনেধৰণে ল'ব লাগে এইখিনি আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ। আৰু ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট কৰিব, পৰৱৰ্তী ভিডিঅ' পোনপটীয়া পাবৰ কাৰণে আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰিব। এইখিনিকে কৈ মোৰ দুআষাৰ সামৰণি মাৰিছোঁ। জয় আই অসম, জয় হিন্দ, ধন্যবাদ।